আজি মই ঘৰতে ৰেষ্টুৰেণ্ট ষ্টাইলৰ চিকেন কাবাব বনাম। আৰু তাৰ কাৰণে কি কি প্ৰয়োজন হ'ব আপোনালোকক মই দেখাই আছোঁ। মই চিকেন আধা কেজিতকৈ অলপ বেছি, অলপমান আদা ৰচুনৰ পেষ্ট, এয়া মোক দুটা এগ প্ৰয়োজন হৈছে, আৰু এফাল নেমু, এয়া নৰসিংহ পাত মই 10 খিলামান ল'ম। এয়া মোৰ ৰেডিমেড কাবাব মছলা, 100 গ্ৰামৰ পেকেট হয় এইটো। মই আধা কেজি চিকেন ল'ম, সেইকাৰণে মই 50 গ্ৰামহে ল'ম। এইটো বেলেগ বেলেগ ব্ৰেণ্ডৰ পাব, এইটো চব মিক্স থাকে ইয়াতে। এতিয়া মই এইখিনি একেলগতে মেৰিনেট কৰি দিম। এয়া মই নেমু আধা ফাল দিম, তাৰ ৰস দিম। এয়া চাওক ইমান সৰু নেমু, এইটো বেংগলোৰত পায়, আমাৰ তাত পায় যদিও মই দেখা নাই। আমাৰ তাতো নেমু পায়, অলপ চাইজটো ডাঙৰ, এইটো একদম সৰু চাওক, ইমান মিহি, খাবলৈ চেম টেষ্ট নহয় কিন্তু দেই। নেমুটো দিলে অলপ টেঙা হ'ব, একেলগে ফ্লেভাৰটো আহিব, ভাল লাগিব। এয়া মই নৰসিংহ পাত লৈছোঁ, এনেকৈ ছিঙি ল'লোঁ, অলপমান লৈছোঁ। আমাৰ অসমতো নৰসিংহ পাত বহুত পায়, এতিয়া কৰোণা সময় নৰসিংহ পাত এনেও খাব লাগে বুলি কয়। এতিয়া মই ইয়াত মঠি দিম ন, নৰসিংহ পাতৰ যিটো গোন্ধ ইয়াত সোমাই যাব, আৰু ফ্ৰাই কৰিলে পাতটো মুৰমুৰীয়া হৈ যাব, খাবলৈ ইমান টেষ্টি হয়, আৰু গোন্ধটো ইয়াত সোমাই যায়। মোৰ মানে কাবাবতকৈ নৰসিংহ পাতটোৱে মই খাই ভাল পাওঁ। এয়া মই ৰিফাইন দিছোঁ, অলপ বেছিকৈ দিব লাগিব, ডিপ ফ্ৰাই কৰিব লাগিব, তেলটো থাকি যাব, মই পিছত সেই তেলটো ইউজ কৰি ভাজি বনাব পাৰিম। মোৰ সৰু চেফ ৰেডি হৈছে, দেখিছে নহয় আপোনালোকে, গাড়ী লৈছে, হাত মোজা পিন্ধি লৈছে, এতিয়া মোৰ লগত বনাব, এতিয়া চিকেন কাবাব বনাব নে চিকেন বাছ বনাব সিহে জানে। এতিয়া দেখিছে আমাৰ সৰু চেফে এতিয়া চিকেনখিনি মিক্স কৰিছে ধুনীয়াকৈ, আজি ইয়াতে চিকেন কাবাব বনিয়ে যাব, এতিয়া টেষ্ট কৰিব এতিয়া হাতে, দেখিছে নহয় ইয়াতে বনিব এতিয়া। তেল গৰম হৈছে, মই চিকেনবিলাক দি দিছোঁ, গেছটো কমাই থৈছোঁ দেই। বনাওঁতে গেছটো কমাই ল'ব লাগিব, নহ'লে ভিতৰৰ অংশটো নিসিজিব, বাহিৰতো সোনকালে দেই যাব। অঁ আৰু এটা কথা নহয়, মই যে আপোনালোকক চিকেন কাবাবৰ যিটো মছলা ৰেডিমেড পেকেট দেখাইছিলোঁ, যে সেইটো যদি কোনোবাই বনাব বিচাৰে এইটো ষ্টাইলত, যদি সেইটো নাপায় তেনেহ'লে আপুনি কি কৰিব, দোকানৰ পৰা কৰ্ণফ্ল'ৰ সৰু এটা পেকেট আনিব, তাত গৰম মছলা দিব, ৰেড চিলি দিব, হালধি পাউডাৰ, নিমখ দিব, সেইটো বনাই ল'ব পাৰিব। মই ইমানখিনি এক্সট্ৰাকৈ কিনি আনিবলৈ বেয়া পালোঁ, সেইটো কাৰণে ডাইৰেক্ট ৰেডিমেড মছলাটো আনিলোঁ। মই খালি ৰেড চিলিটো এড নকৰিলোঁ, আমাৰ ল'ৰাটোৱে এনেই এপিচ খাব আৰু সৰু, যদি ৰেড চিলিটো এড কৰি দিওঁ ন, বহুত ধুনীয়া কালাৰ আহে। আৰু নহয় যদি আৰু বেছি কালাৰ আনিব বিচাৰে, ৰেষ্টুৰেণ্টবিলাকত আমি দেখোঁ ন, সেইবিলাক ফুড কালাৰ ইউজ কৰে, সেইবিলাক বহুত ৰঙা ৰঙা, ফুড কালাৰটো আমাৰ দেখি ভাল লাগে কিন্তু স্বাস্থ্যৰ কাৰণে ভাল নহয়।
ফুড কালার, টেস্টি পাউডার এইবিলাক বস্তু ভাল নহয়, যিবোৰ আমি নর্মেলি ঘৰত বনাওঁ সেইটো আমাৰ স্বাস্থ্যৰ কাৰণে হানিকাৰক নহয়। ফুড কালারটো আপোনাৰ দেখিহে ভাল লাগিব, কিন্তু পেটত গৈ এইবিলাক কি হ'ব। এতিয়া মই গেছটো কমাই মই ঢাকি ৰাখোঁ। মই ঢাকনখন খুলিছোঁ, এটা চাই সিজি গৈছে, চাগে সিজি গৈছে, চাগে দেই এয়া চব ধুনীয়াকৈ সিজিছে এটা চাই। এইবিলাক বস্তু বনালে মোৰ অসমলৈ মনত পৰে, মোৰ দুইখন ঘৰলৈ মনত পৰে। আমি ইয়াত দুজনে থাকোঁ ন, দুজনে খাই ইমান টেষ্ট নালাগে, দুইজনেও খাই ভাল পাওঁ, তথাপিও মানে ঘৰত টনাটনিকৈ খোৱা আপোন মানুহবোৰৰ লগত মজাই বেলেগ ন, লাগে এপিছে ভাগত পৰক, লগত খোৱা মজাটো বেলেগ। সেই দেখিছে কিমান ধুনীয়া কালাৰ আহিছে। এয়া মোৰ চিকেন কাবাব ৰেডি হৈ গ'ল। আৰু মোৰ ভিডিঅ'টো চাই ভাল লাগিলে যদি লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু শ্বেয়াৰ কৰিব।